নির্বাচনত অকলে প্রতিদ্বন্দ্বিতা নকৰে অগপয় মিত্রজোঁটৰ সৈতে উপ নির্বাচন বিটিএডি পৌর নিগম পৌরসভা নির্বাচন খেলিব অগপয় দেওবাৰে অগপৰ সাধারণ পৰিষদৰ সভাত সিদ্ধান্ত গ্ৰহণ কৰে অগপ নেতৃত্বই দলীয় সংবিধান সংশোধন কৰি প্ৰত্যেক জিলাতে অগপয় খুলিব ছাত্ৰ সংগঠন সভাৰ অন্তত জনালে অগপ সভাপতি অতুল বৰাই চূড়ান্ত এনআরসিক লৈ অসন্তুষ্টি প্ৰকাশ কৰিছে অগপয় এনআরসি প্ৰসংগক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহক সাক্ষাৎ কৰিব অগপ নেতৃত্বই সাংগঠনিক দিকটো শক্তিশালী কৰাৰ ওপৰতে আলোচনা কৰিছো এমহিয়া এটা সভ্যৱৰ্তী আৰু নবীকৰণৰ এক অভিযান লোৱা হৈছে 14 ছেপ্টেম্বৰৰ পৰা 14 অক্টোবৰলৈকে 14 অক্টোবৰত অসম গণ পৰিষদ দলৰ প্ৰতিষ্ঠা দিৱস এইবাৰ অভয়াপুৰীত অনুষ্ঠিত হ'ব আৰু তাৰ আগে আগে আমি যিমান নতুন সদস্য ভৰ্তি কৰিব পাৰোঁ তাৰ কাৰণে এক বিস্তৃত ব্যৱস্থা আমি গ্ৰহণ কৰিছোঁ কিছু নির্বাচনের বিটিএডি নির্বাচন পৌরসভা পৌর নিগমের নির্বাচন এই বিষয়গুলো আমি আলোচনা করি কিছু ব্যবস্থা আমি পোহনীয়া হাতীয়ে প্ৰাণ ললে মাউতৰ মহানগৰীৰ দক্ষিণ গাঁৱত সংঘটিত হলে শোকাবহ ঘটনা খাদ্য সংগ্ৰহৰ সময়তে হস্তীয়ে প্ৰাণ ললে মাউতৰ ৰামু নামৰ হাতীটোৰ আক্ৰমণত মৃত্যু হল মাউতজনৰ দুটাকৈ ঘৰচীয়া হাতীলৈ কলগছ নিবলৈ আহিছিল মাউতজন সেই সময়তে ৰামু নামৰ হাতীটোৱে উগ্ৰমূৰ্তি ধাৰণ কৰি আক্ৰমণ কৰে লোকজনক মহানগৰীত ঘৰচীয়া হাতী ৰণচন্দ্ৰীটো খঙত একো নাই হৈ প্ৰাণ ললে মাউতৰ হয় গুৱাহাটী মহানগৰীৰ দক্ষিণ গাঁৱত সংঘটিত হল এই মৰ্মান্তিক ঘটনাটো অন্য দিনাৰ দৰে দেওবাৰেও নিজৰ ঘৰচীয়া হাতীকেইটাক কলগছ খুৱাই থাকোঁতেই ৰামু নামৰ হাতীটোৱে প্ৰাণ ললে মাউত ৰাজুৰায়ৰ দক্ষিণ গাঁৱৰ ৱাকাফ বৰ্ডৰ ভূমিত কলগছ খুৱাই থকা অৱস্থাতেই ৰামুৱে ৰাজুক অকস্মাত আক্ৰমণ কৰে ঘটনাস্থলীতেই গুরুতরভাবে আঘাতপ্রাপ্ত রাজুর চিকিৎসালয়ত মৃত্যু হয় দুজনে মানে কলগছ কাটি আছে ইটো ইটো পারত এটাই আর ইটো পারত মানে এটাই মানে মাজত হাতি কেটা আছে তার মানে মানে এই অল্প আমার রামুয়ে গোল মানে যাই লাহে লাহে গই মানে তাক মানে কলগছ কাটি থাকার অবস্থাতে মানে মানে পিছফালে যাই পেলে মানে খেদা মারি গল খেদা মারি যাই পেলে তাক ধাক্কা মারিলে ধাক্কা মারার পিছত আপনার সি পড়ি যাওয়ার পিছত তাক মানে দাঁতি দি মানে পেটত ফালি দিলে মানে ঘৰচীয়া হাতীৰ আক্ৰমণত মাউতৰ মৃত্যুৰ এই ঘটনাক সহজভাৱে ল'ব পৰা নাই দক্ষিণ গাঁৱৰ স্থানীয় লোকসকলে এতিয়া আজি যিটো আমি দেখিলোঁ এতিয়া আমাৰ অজস্ৰ ভয় দেখিলে ভয় লাগে তেওঁলোকে যদি মাউতকে যদি এটেক কৰি দিব পাৰে তেতিয়াহ'লে জেনেৰেল পাব্লিকেও মানে মাৰাটো বেছি ডাঙৰ কথা নহয় মৃত মাউত ৰাজুৰায়ৰ এটি এমহীয়া কন্যা সন্তানো আছিল সদায় চোৱা চিতা কৰাৰ দৰে দেওবাৰেও ঘৰচীয়া গজৰাজক কলগছ খোৱাৰ সময়তেই হাতীটোৰ আক্ৰমণত নিজ স্বামীৰ মৃত্যু হোৱাৰ খবৰক বিশ্বাস কৰিব পৰা নাই পত্নীয়ে হাতীৰ মাহতে ৰাজু ৰায় তাৰ একমহীয়া বচ্চা এটা আছিল সেইটোৰ কাৰণে খুব বেয়া লাগিছিল মৃত্যু হোৱাৰ কাৰণে মানে খুব বেয়া লাগিছে আজি দেওবাৰৰ দুপৰীয়া ঘটনাটো সংঘটিত হোৱাৰ পিছতো প্ৰায় ছঘণ্টা ধৰি উত্তেজনা বিৰাজ কৰিছিল দক্ষিণ গাঁও অঞ্চলত কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সৈতে বিপুল বৰ্মা নিউজ18 অসম নৰ্থ ইষ্ট